কবিতাৰ শিৰোনাম কৃষ্ণচূড়া। এজোপা কৃষ্ণচূড়া, মোৰ সোণালী অতীতৰ পুঞ্জীভূত শৈশৱৰ স্বাক্ষৰ। তেজ ৰঙা কৃষ্ণচূড়াৰ ৰক্তিম আভাই মোৰ জীৱন ফাগুনৰ বতৰা আনে। শুকাই যোৱা লঠঙা গছৰ ডালত প্ৰস্ফুটিত হৈ বিকশিত হ'ব ধৰা ফুলপাহে মনত আনি দিয়ে এক ৰঙীন স্বপ্ন। আশা প্ৰত্যাশাৰ তাৰণাত বোলাই লওঁ তাৰ সোণসেৰীয়া সুবাস। জীৱনৰ মাদকতা আনে ৰঙীন স্বপ্নবোৰে, ক'ব নোৱাৰাকৈয়ে উপস্থিত হয় সোণালী শৈশৱৰ সেই এৰি অহা অনুভূতিৰ স্পৰ্শ। কিন্তু হায়, লিৰিকি বিদাৰি চাই থাকোঁতেই দেখোন কৃষ্ণচূড়াৰ ৰঙীন পাহিবোৰে মাগিলে মেলা